Hi guys, welcome back to my YouTube channel Coaching Zone. Hello all. Today I am going to discuss the note maths video. Class 8 maths textbook 12.1 part 2. That is our part number 8. And today part 2 is to hekhor amar question se question to discuss korim era gote ami gotei bo question me bibhinno bhagot part dot ami bibhakto kore alochona korchi jodi he chato chote hokole eti loge he video korchona te please sare goru gotei kin onko bujibole chesta koribo er osor aji amar je to hekhor onko kita ase he onko kita apan kor majorulo loi heso option ami beshi deri nokori video to majorulo jare ekota janibole chesta koru no number ro amar kosi je bistarito report pokak kora amar je to prothom ase hetu ase je এইটো আমাৰ যিটো দিয়া হৈছে এটা সংখ্যা এটা দিয়া হৈছে আমাৰ ইয়াত 15,737.348 এইটো আমি বিস্তাৰিতৰ ওপৰত লিখিব লাগিব দেখাচোন আমি কেনেকুৱা ধৰণে বিস্তাৰিতৰ ওপৰত লিখিব পাৰোঁ এই অংকটো চাওঁ আৰু ভালদৰে বুজিবলৈ চেষ্টা কৰোঁ গতিকে আমি ইয়াত প্ৰথমতে নম্বৰটো দিলিছোঁ যে 9 নম্বৰ অংক গতিকে 1টো আমাৰ যি যেনেকুৱা ধৰণে দিয়া আছে আমি প্ৰথমতে সেইটো ইয়াত লিখি লওঁ লিখি লোৱাৰ পিছত আপোনালোকে জানে যে ইয়াৰ যিবোৰ আমাৰ স্থানীয় মান আছে আমি সেই স্থানীয় মানবোৰ আমি ইয়াত লিখিব লাগিব গতিকে আমাৰ প্ৰথমটোৰ ক্ষেত্ৰত আপোনালোকে দেখিবলৈ পাইছে প্ৰথমটো আছিল 10,000 নেক্সটটো আছে আমাৰ ইয়াত 5,000 গতিকে আমি ইয়াত 5,000 লিখিম আৰু তাৰপিছত হ'ব আমাৰ ইয়াত 700 লিখিম তাৰপিছত আমাৰ ইয়াত হ'ব আমাৰ 30 আৰু তাৰপিছত আমাৰ ইয়াত হ'ব 7 গতিকে গোটেইকেইটা আমি জোক জোক কৰি লিখিছোঁ অৰ্থাৎ আমি এইটো ভাঙি লৈছোঁ বিস্তাৰিত ৰূপত বাকী আমাৰ দশমিকৰ পিছত পিছফালে আছে আমাৰ প্ৰথমতে 0.3 তাৰপিছত থাকিব আমাৰ 0.04 আৰু তাৰপিছত থাকিব আমাৰ 0.008 গতিকে এনেকুৱা ধৰণে আমি তিনিটাকে প্ৰথমতে লিখি লৈছোঁ তাৰপিছত আমি ইয়াত আৰু আকৌ ইয়াক কি কৰি আমি সূচকীয় ৰূপত এতিয়া আমি লিখিবলৈ চেষ্টা কৰিম গতিকে প্ৰথমতে তাৰ আগতে আমি ইয়াত যি বৰণ হৈছে আমাৰ সূচকীয় ৰূপত আমি দহৰ আমি অৰ্থ কৰি আমি লিখিবলৈ চেষ্টা কৰিম গতিকে এইটো 1×10,000 লিখিছোঁ তাৰপিছত আমাৰ 5× হ'ব আমাৰ 1,000 তাৰপিছত আমাৰ নেক্সটটো হ'ব আমাৰ প্লাছ 7×100 তাৰপিছত আমাৰ নেক্সটটো হ'ব 3×10 তাৰপিছত আমাৰ নেক্সটটো হ'ব ইয়াত 7 এইটো আমি 7 লিখিম কাৰণ ইয়াত আমাৰ যিটো 100 আছে গতিকে এইটো 7 থাকিব নেক্সট আমাৰ যিটো থাকিব এইটো আমি আপোনালোকে জানে যে যদিহে আমাৰ দশমিক থাকে তেন্তে আমি যদি তাক দশমিকৰ পৰা মুক্ত কৰিব বিচাৰোঁ তেন্তে আমাৰ তলত কি হ'ব আমাৰ যিমানটা থাকে সিমানটা আমাৰ শূন্য হৈ যাব গতিকে এটা অংকৰ আগত আমাৰ দশমিক আছিল গতিকে তলত 10 হ'ল ইয়াত আমাৰ 4 দুটা আছিল গতিকে আমাৰ তলত হ'ব 100 আৰু ইয়াত আমাৰ 3টাৰ আগত ইয়াত দশমিক আছিল গতিকে ইয়াত হ'ব আমাৰ 1×3 অৰ্থাৎ 1,000 তাৰপিছত আমি ইয়াত 1×2 আমি এইটো লিখিব পাৰোঁ 10,000 আমাৰ ইয়াত দেখিবলৈ পাইছে যে 1ৰ কাষত 4টা শূন্য আছে গতিকে সেইটো সূচকীয় ৰূপত দেখিব পাৰোঁ আমি 10^4 বা আপোনালোকে এইটো এনেকুৱা ধৰণে ক'ব পাৰে যে আমাৰ 10^4 পূৰণ কৰিলে আমাৰ 10,000 পোৱা যায় প্লাছ যিখিনি নেক্সটটো আমাৰ ইয়াত ঠিক তেনেকুৱা ধৰণে হ'ব 5×1³ নেক্সটটো আমাৰ ইয়াত হ'ব 7×10^2 নেক্সটটো আমাৰ ইয়াত হ'ব প্লাছ 3×10^1 যিহেতু আমাৰ 1ৰ কাষত এটা শূন্য আছে নেক্সটটো আমাৰ ইয়াত 7 এইটো একো নাই ইয়াৰ কাষত গতিকে আমি 10^0 লিখিব পাৰোঁ কাৰণ যিহেতু আমি জানো সূচকটো জিৰ' হ'লে ইয়াৰ মান 1 হয় গতিকে আল্টিমেটলি 7ৰ লগত 1 প্ৰয়োগ কৰিলে 1ই হ'ব বাকী আমাৰ এইটো আপোনালোকে জানে যে তলত যিহেতু 10 আছে ওপৰৰ ফালে গ'লে আমাৰ এইটো আমাৰ কি লিখিব পাৰোঁ আমাৰ এইটো সূচকটো মাইনাচ হৈ যাব বাকী একে থাকিব এটা শূন্য আছিল গতিকে এটা ইয়াত দুটা আছিল দুটা গতিকে ওপৰ হৈ যাব মাইনাছ আৰু দ্বিতীয় ক্ষেত্ৰটো হৈ 10^ আমাৰ ইয়াত কি হ'ব ইয়াতকৈ -3 আল্টিমেটলি আমাৰ ইয়াত যিটো আমাৰ এনচাৰ আছিল এইটো হৈছে ইয়াত কেৱলতো প্লাছ হ'ব লাগিছিল এইটো মই প্লাছ কৰি দিছোঁ গতিকে এইটো হৈছিল আমাৰ প্ৰথম অংক এতিয়া আমাৰ যিটো 2 নম্বৰ অংক আছে এইটোৰ মাজলৈ গৈছে 2 নম্বৰটো আমাৰ সেইটোৱে দিছে 2 নম্বৰ কৈছে যে আমাৰ ইয়াত 35,792.39 গতিকে এইটো আমি ইয়াত কি কৰিব লাগিব বিস্তাৰিত ৰূপত থাকিব লাগিব গতিকে আচলতে আমি লিখিবলৈ চেষ্টা কৰোঁ গতিকে আগৰ অংকটোৰ দৰে আমি চেম প্ৰচেছত যাব প্ৰথমতে আমি ইয়াত এইটো লিখি লৈছোঁ গতিকে এইটো আমি লিখিবলৈ হ'লে আমি প্ৰথমতে ইয়াত এইটো ভাঙি ল'ম গতিকে আমাৰ ইয়াত এইটো হ'ব আমাৰ যিহেতু আমাৰ 3ৰ পিছফালে আমাৰ 4টা সংখ্যা আছে দশমিক কৰিব সেইটো আমি তেনেকুৱা ধৰণে ধৰি লিখিব পাৰোঁ গতিকে আমাৰ 3 কেৱল 4টা শূন্য লিখিব পাৰোঁ অৰ্থাৎ আমি এইটো 30,000 কৰিব পাৰোঁ নেক্সট আমাৰ ইয়াত এইটো 5,000 হ'ব আমাৰ 3টা শূন্য হ'ব কাষত যিহেতু আমাৰ 5 3টা শূন্য আছে দশমিক 3টা সংখ্যা আছে দশমিক কৰিব নেক্সট আমাৰ ইয়াত 700 তাৰপিছত আমাৰ 90 তাৰপিছত আমাৰ ইয়াত 2 হ'ব যিহেতু এতিয়া ককৰ স্থানত আছে আৰু তাৰপিছত আমাৰ আল্টিমেটলি 0.3 হ'ব আৰু নেক্সটটো হ'ব প্লাছ 0.09 গতিকে এনেকুৱা ধৰণে আমি প্ৰথমতে ইয়াক আমি ভাঙি লৈছোঁ ভাঙি লোৱাৰ পাছত এতিয়া আমি ইয়াক সূচকীয় ৰূপত লিখিবলৈ চেষ্টা কৰিম গতিকে তাৰ আগতে আমি পূৰণ কৰি ল'ব লাগিব আমি আমাৰ 10ৰ কৰোৰে গতিকে আমি প্ৰথমটোৰ ক্ষেত্ৰত আমাৰ 10,000 যোগ হ'ব আমাৰ 3ৰ লগত নেক্সটটো আমাৰ 5ৰ লগত যোগ হ'ব আমাৰ 1,000 যোগ কৰি দিম তাৰপিছত আমাৰ 7ৰ লগত আমাৰ পূৰণ হ'ব 100
তারপর আমার নৰ লগত পূৰণ হ'ব আমাৰ দহ তাৰপিছত আমাৰ টু থাকিব প্লাছ তাৰপিছত আমাৰ এইটো আপোনালোকে জানে যে যিহেতু দশমিক দশ গতিকে তলফালে আহিব তলফালে আহিলে আমাৰ ইয়াত হ'ব এইটো আমাৰ থ্ৰী ডিভাইডেড বাই টেন আৰু ইয়াত থাকিব নাইন ডিভাইডেড বাই হাণ্ড্ৰেড আৰু তাৰপিছত আমি এতিয়া এইটো কৰিবলৈ হ'লে গতিকে থ্ৰী ইণ্টু আমাৰ টেন টু ডিভাৰ ফ'ৰ হ'ব প্লাছ তাৰপিছত আমাৰ ফাইভ ইণ্টু টেন টু ডিভাৰ হ'ব আমাৰ থ্ৰী গতিকে যিহেতু তিনিটা শূন্য আছিলে কৰ কাষত তাৰপিছত আমাৰ ইয়াত হ'ব ছেভেন ইণ্টু টেন টু ডিভাৰ টু প্লাছ তাৰপিছত হ'ব আমাৰ নাইন ইণ্টু টেন টু ডিভাৰ ওৱান তাৰপিছত আমাৰ দুৰ্ঘটে যিহেতু একোৱেই নিছিলোঁ গতিকে আমাৰ ইয়াত টেন টু ডিভাৰ জিৰো লিখিম তাৰপিছত আমাৰ এইটো আপোনাৰ যদি ওপৰলৈ লৈ যাব গতিকে আমাৰ সূচকটো আমাৰ প্লাছৰ পৰা মাইনাছ হৈ যাব গতিকে আমাৰ আল্টিমেটলি থ্ৰী ইণ্টু টেন টু ডিভাৰ মাইনাছ ওৱান আৰু নেক্সটটো নাইন ইণ্টু টেন টু ডিভাৰ মাইনাছ টু গতিকে এইটো আছিল আমাৰ অংক আৰু ইয়াৰ লগে লগে আমাৰ এইটো অংকৰ লগে লগে আমাৰ এই যিটো আমাৰ অনুশীলনী আছিল এই অনুশীলনীটো সমাপ্ত হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ আপোনালোকে এই অনুশীলনটোৰ গোটেইবোৰ অংক অতি ভালদৰে বুজি পাইছে যদি বুজি পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা কাৰণ ইয়াৰ পিছত যিকেইটা আমাৰ টুৱেলভ পইণ্ট টু প্ৰশ্ন আছে আপোনালোকৰ ওচৰত সেইকেইটা অতি সোনকালে লৈ আহি আছোঁ গতিকে আশা ৰাখিছোঁ সকলোৱে ঘৰতে চেনেল ৰেকৰ্ড হৈছে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ ভিডিঅ'বোৰ এনেকুৱা ধৰণে চাই থওঁ এনেকৈ মৰম চাচি থওক আৰু প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব কাৰণ তেতিয়াহে আপোনালোকে ভিডিঅ'বোৰৰ নটিফিকেশ্যনবোৰ পাই থাকিব